News, Bharat Dibo Cotton or So Hot, Razo Hungrohor Babe, Bharat Dibo Cotton Bisobital or So Hot, Yerbabe Goton Kura Hose, Sozonia Committee, Bahiro Unustan, Protestant of Bharat Dibo Cotton or So Hot, Oitapok, Onup Kumar Hazorikar, Oitakotat Committee Goton Kura Hose, Committee Dase Oitapok, Raki Kulita Moral, Committee Oitapok, Monjit Kumar Hotasarjo, Daisy Das, Dogote Karjova Hiobizota, Razib Luson Horma, Usoborgor Hohek, Ramsondra Dasuase. Committee so hot, Abantonok prostut corribo master plan. Egotonaklo, Tibro Protikria Susti Jose Rajot, Tibro Protikriamane, Pura Protikria Jose, Karon, Cotton, Bisobidalor, so hot, Parad Dibo, Ekmatro, Munafala Horbabe, Razo Hongro Horbabe, Razo Hongro Horbabe, Parad Dibo, Cotton, Bisobidalor, so hot, Ekon Hikanustanor, so hot, Razo Hongro Hor, Ahila Isabe, Bihokora, Ebikotuklo, Samovikote Protikria Susti Jose. ইতিমধ্যে এই ভাড়া দিয়া যেটো প্রক্রিয়া এই ভাড়া দিয়া প্রক্রিয়াটোৰ বাবে কমিটিও গঠন কৰি দিয়া হৈছে সজনীয়া কমিটি আছে এই সজনীয়া কমিটি গঠন কৰি দিয়া হৈছে বাহিৰৰ অনুষ্ঠান প্ৰতিষ্ঠানক ভাড়া দিব কটনৰ সৌহত আৰু সেই বাহিৰৰ অনুষ্ঠান প্ৰতিষ্ঠানে কি পাতে কি আয়োজন কৰে কেৱল হয়তো চকু দিব কিন্তু কেৱল মাত্ৰ ৰাজসংগ্ৰহৰ বাবে এই সিদ্ধান্ত তাৎপৰ্যপূৰ্ণ সিদ্ধান্ত অধ্যাপক অনুপ কুমার হাজৰিকাৰ অধ্যক্ষতাত এই কমিটি গঠন কৰা হৈছে কমিটিত আছে অধ্যাপক ৰাখি কলিতা মৰল লগতে আছে মনজিত কুমার ভট্টাচার্য দেজি দাস অভিজন্তা ৰাজীৱ লোচন শর্মা উচ্চবৰ্গৰ সহায়ক ৰামচন্দ্ৰ দাস কমিটিয়ে সহত আবন্তনক লৈ প্ৰস্তুত কৰিব মাষ্টাৰ প্লেন আৰু এই ঐতিহাসিক বিশ্ববিদ্যালয়খন এনে ধৰণে এই বিশ্ববিদ্যালয়ৰ সহত ভাড়াত দিয়া বিষয়টোক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু জুকাৰণিৰ সৃষ্টি হৈছে কি কাৰণত এনে সিদ্ধান্ত লবলৈ বাধ্য হল কি আছে ইয়াৰ আঁৰত কাৰণ কি সকলো তথ্য এতিয়া সন্মুখলৈ আহিব লাগে আৰু সকলোৱে দাবীও কৰিব স্বাভাৱিকতে সেই তথ্যবোৰ সন্মুখত আহিব লাগে বুলি কিয় এনে ধৰণৰ এটা সিদ্ধান্ত লোৱা হল এই সিদ্ধান্ত কিমান যুক্তিসংগত কটন বিশ্ববিদ্যালয়ৰ দৰে এখন শিক্ষানুষ্ঠানৰ সৌহত কেৱল ৰাজসংগ্ৰহৰ বাবে ভাড়াত দিয়াৰ এই সিদ্ধান্ত সহজ সিদ্ধান্ত হয় জানো এই বিষয়টোক লৈ স্বাভাৱিকতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ইয়াৰ বাবে ইতিমধ্যে সজনীয়া কমিটি গঠন কৰা হৈছে ভাড়াত দিয়া এই বিষয়টোৰ বাবে ভাড়াত দিব আৰু সেই ভাড়াত দিয়া বিষয়টোৰ চাব এই কমিটিখনে এওঁলোকে মাষ্টাৰ প্লেন প্ৰস্তুত কৰিব কিন্তু কি এনে ধৰণৰ পৰিস্থিতি আহিল যাৰ বাবে কটন বিশ্ববিদ্যালয়ৰ সৌহত ভাড়াত দিবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল ৰাজহৰ কি এনে পৰিস্থিতি আহিল সেই বিষয়বোৰ স্বাভাৱিকতে সৰ্বসাধাৰণে উত্থাপন কৰিব সচেতন সমাজে উত্থাপন কৰিব আৰু সেই প্ৰশ্নৰ উত্তৰ কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই দিব লাগিব এটা ডাঙৰ খবৰ এই মুহূৰ্তত সবাতোকৈ ডাঙৰ খবৰ কটন বিশ্ববিদ্যালয়ৰ দৰে ঐতিহ্যমণ্ডিত এখন শিক্ষানুষ্ঠানৰ সৌহত ভাড়াত দিয়াৰ এই প্ৰসংগটো উত্থাপন হৈছে ইতিমধ্যে কৰ্তৃপক্ষই সিদ্ধান্ত লৈ লৈছে সেয়েহে তেওঁলোকে কমিটিও গঠন কৰি দিছে ৰাজসংগ্ৰহৰ বাবে হেনো তেওঁলোকে কটন বিশ্ববিদ্যালয়ৰ সৌহত ভাড়াত দিব ইয়াৰ বাবে সজনীয়া কমিটি গঠন কৰি দিয়া হৈছে বাহিৰৰ অনুষ্ঠান প্ৰতিষ্ঠানক ভাড়াত দিব কটন বিশ্ববিদ্যালয়ৰ সৌহত অধ্যাপক অনুপ কুমাৰ হাজৰিকাৰ অধ্যক্ষতাত কমিটি গঠন কৰি দিয়া হলেই তাৰ পাছতে এই খবৰটো সন্মুখলৈ আহিলে আৰু এই কমিটিখনে মাষ্টাৰ প্লেন প্ৰস্তুত কৰিব যে ভাৰত কেনে ধৰণে দিব কাৰ পৰা কিমান টকা হয়তো সংগ্ৰহ কৰা হ'ব সেইবোৰে হয়তো তেওঁলোকৰ মাষ্টাৰ প্লেন বাহিৰৰ কি প্ৰতিষ্ঠানত দিয়া হ'ব কিন্তু এই সকলো তথ্য সংবাদ মাধ্যমৰ আগত প্ৰথমে উপস্থাপন কৰিব লাগিছিল বা ৰাইজৰ সন্মুখত প্ৰথমে উপস্থাপন কৰিব লাগিছিল ৰাইজে বিষয়টো জনাটো দৰকাৰ আছে কাৰণ আবেগ জড়িত হৈ আছে কটন বিশ্ববিদ্যালয়ৰ সৈতে অসমবাসীৰ ইয়াত স্বাভিমান জড়িত হৈ আছে আৰু বহু বিষয় জড়িত হৈ আছে আৰু তেনে এটা বিষয়ৰ সৈতে এনেধৰণৰ ল'ৰা ধেমালি বহুতে সহ্য কৰিব হয়তো নোৱাৰিব কিন্তু স্পষ্ট হ'ব লাগে সকলো কথা কি কাৰণত এনে সিদ্ধান্ত ল'ব লগা হ'ল কি এনে পৰিস্থিতি আহি গ'ল যাৰ ফলত ৰাজসংগ্ৰহৰ বাবে কটন বিশ্ববিদ্যালয়ৰ সৌহদক ব্যৱহাৰ কৰিবলগীয়া হৈছে তেনেধৰণৰ এক কি পৰিস্থিতি সেই সকলো কথা স্পষ্ট কৰাটো এতিয়া দৰকাৰ বুলিও বিভিন্নজনে উল্লেখ কৰিছে আমিও বিভিন্নজনৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম কমিটিত অধ্যাপক মনজিত কুমাৰ ভট্টাচাৰ্যও আছে দেজি দাসো আছে লগতে কাৰ্যবাহী অভিযন্তা ৰাজীৱ লোচন শৰ্মা আৰু উচ্চবৰ্গৰ সহায়ক ৰামচন্দ্ৰ দাসো আছে কমিটিয়ে সৌহত আবন্তনক লৈ প্ৰস্তুত কৰিব মাষ্টাৰ প্লেন এই ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাজ্যত কোৱা হৈছে যে বাহিৰৰ অনুষ্ঠান প্ৰতিষ্ঠানক ভাড়াত দিব কটনৰ সৌহত এতিয়া বাহিৰৰ অনুষ্ঠান প্ৰতিষ্ঠান বুলি ক'লে ক'ৰ পৰা বা কি প্ৰতিষ্ঠানক দিব বা কেনেধৰণৰ প্ৰতিষ্ঠানক ভাড়াত দিব বা কি অনুষ্ঠানৰ বাবে ভাড়াত দিব সেই কথাখিনি স্পষ্ট হোৱা নাই কেনেধৰণৰ অনুষ্ঠান পাতিবলৈ ভাড়াত দিব আৰু বাহিৰৰ কেনেধৰণৰ অনুষ্ঠানক ভাড়াত দিব চৌহদটো
শিক্ষার সৈতে জড়িত বিষয়ের বাবে ভাড়া দিব নে আন কেতবোর কারণে ভাড়া দিব আমার সতীর্থ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্য আছে লাইভত বলেন সকল কথা অধিক স্পষ্ট হওয়া প্রয়োজন বাহিরের প্রতিষ্ঠানক ভাড়া দিয়া হব কেবল রাজহ সংগ্রহের বাবে কি সিদ্ধান্ত সকলো আপনি আতিগুড়ি মারি যদি ব্যাখ্যা করে সুবিধা হব সকলের বাবে চক প্রাঞ্জল এই মুহূর্তলৈকে যদি চোৱা হয় তেতিয়াহলৈকে জাননীখনত কেনেকুৱা ধৰণৰ কোনো কথাই স্পষ্ট কৰি থকা দেখিবলৈ পোৱা হোৱা নাই মাথন দেখিব পোৱা গৈছে 34 সংখ্যক যি কাৰ্যনিৰ্বাহ বৈঠক অনুষ্ঠিত হৈছিল আৰু সেই বৈঠকতে দেখিবলৈ পোৱা গৈছে যে ছজনীয়া কমিটি এখন গঠন কৰা হৈছে আৰু সেই গঠন কৰা কমিটিখনে আচলতে কটন বিশ্ববিদ্যালয়ৰ চৌহদৰ তাৰ ভূমি তথা তাৰ চৌহদৰ স্থানসমূহ ভাড়াত দিয়াৰ কথা তেখেতসকলক ব্যৱস্থা কি ধৰণে কৰা হ'ব কি কৰা হ'ব কোনবোৰ স্থানক তেখেতসকলে ভাড়াত দিব এই সকলোবোৰ দিশ সামৰি এই কমিটিখনক সিদ্ধান্ত লওয়ার কথা পরামর্শ আগবড়া হয়েছে অর্থাৎ যদি আপনি মন করে কমিটি দেখব পাওয়া গেছে 8 মার্চ তারিখে এই কমিটি সিদ্ধান্ত গ্রহণ করেছে অর্থাৎ এই কমিটি গঠন করে দিয়া হয়েছে কিন্তু রহস্যজনকভাবে প্রায় 2 মাস অতিক্রম হল কিন্তু এই কথাখিনি কিন্তু বাহিরলৈকে কোনো ধরনের চর্চা হওয়া দেখবলে পাওয়া নগল একমাত্র নিউজ18 অসম নর্থ ইস্টে এই আমি জাননী এই মুহূর্ত লাভ করেছো আর এই ধরনের বাতরি প্রকাশ করেছো যত দেখবলে পাওয়া গেছে যে কটনের দরে বিশ্ববিদ্যালয় রাজ্য দেশের আগশারীর অগ্রণী শিক্ষানু প্রতিষ্ঠান এই শিক্ষা প্রতিষ্ঠান দেখিবলৈ পোৱা গৈছে ৰাজহ সংগ্ৰহৰ বাবে শিক্ষা প্ৰতিষ্ঠানখনে তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰিছে যে ভাড়াত দিব আৰু ভাড়াত দিয়া গতিকে দেখিব পোৱা গৈছে তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে যে কটন বিশ্ববিদ্যালয়ৰ চৌহদ বা কটন বিশ্ববিদ্যালয়ৰ চৌহদত থকা সেই স্থানত তেখেতসকলে তেনেকুৱা ধৰণৰ ব্যক্তিগত প্ৰতিষ্ঠানৰ হাতত গোটাব যি প্ৰতিষ্ঠানৰ পৰা তেখেতসকলে ৰাজহ পায় আৰু ৰাজহ পোৱাৰ গতিকে তেখেতসকলে এই সিদ্ধান্ত গ্ৰহণ কৰিছে বলেতো ৰাজহৰ কি ইমান নাটনি হ'ল এই বিশ্ববিদ্যালয়খনৰ ইমান দিনেতো ধুনীয়াকৈ চলি আছে সরকারের অনুদানও পায় আছে সা সুবিধাও পায় আছে আর ছাত্র ছাত্রীরপরাও মাচুল সংগ্রহ করা হয় রাজহর কি ইমান নাটনি হল টকার কি ইমান অভাব হল যে এনে ধরনের একটা সিদ্ধান্ত লোবলগিয়া হয়েছে নিশ্চয়কৈ প্ৰাঞ্জল সেই কথাটোৱে আচলতে আশ্চৰ্য প্ৰকাশ কৰিছে কাৰণ যি সময়ত দেখিবলৈ পোৱা গৈছে বিশ্ববিদ্যালয়খনৰ শিক্ষানুষ্ঠানৰ ক্ষেত্ৰত চাৰিও দিশৰ সকলো ব্যৱস্থা গ্ৰহণ কৰাৰ ক্ষেত্ৰত চৰকাৰে সময় সময় ভূমিকা গ্ৰহণ কৰা বুলি দাবী কৰি আহে কিন্তু তেনে অৱস্থাত দেখিবলৈ পোৱা গৈছে হঠাৎ এই ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে য'ত আচলতে বিশ্ববিদ্যালয়ৰ যিখিনি সামগ্ৰী বিশ্ববিদ্যালয়ৰ যিখিনি সম্পদ সেই সম্পদসমূহ লীজত দিবলৈকে বা ভাড়াত দিবলৈকে তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সেই ধৰণে তেখেতসকলে এখন কমিটি গঠন কৰিছে কিন্তু এই মুহূৰ্তলৈকে প্ৰাথমিক অবস্থাত প্ৰাঞ্জল ক'ব পৰা হৈ উঠা নাই যে আচলতে কোনবোৰ স্থান তেখেতসকলে ভাড়াত দিয়াৰ কথা ভাবিছে কোনবোৰ স্থান ব্যৱসায় ক্ষেত্ৰত গোটাব তাত কি ব্যৱস্থা থাকিব এই সকলোবোৰ দিশ কিন্তু এই মুহূৰ্তত সম্পূৰ্ণৰূপে পোহৰলৈ অহা নাই গতিকে গোটেই বিষয়টো যদি চোৱা হয় তেতিয়াহ'লে নিশ্চয়ভাৱে ক'ব পাৰি যে ৰাজহৰ ক্ষেত্ৰত বা কটন বিশ্ববিদ্যালয়খন আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত আৰ্থিকভাৱে তেখেতসকলে বাধাৰ সন্মুখীন হৈছে আৰু বাধাৰ সন্মুখীন হোৱা হেতুকেই সম্ভৱতঃ এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিবলগীয়া হৈছে আপুনি বা মই মন কৰোঁ যদি দেখিবলৈ পোৱা হয় যে কটন বিশ্ববিদ্যালয়ৰ অধীনত কেইবাটাও স্থানত কিন্তু ভূমি আছে সেই ধৰণৰ যদি চোৱা হয় বিৰুবাৰী স্থানত এটা ভূমি আছে আৰু জানিব পৰা মতে মিৰ্জা স্থানত এটা ভূমি আছে যদি আচলতে আমি একাষৰীয়াকৈ এই সিদ্ধান্তটো যিহেতুকে জাননীখনত তেনেকুৱা ধৰণৰ প্ৰকাশ কৰা হোৱা নাই আচলতে বলেন হস্তক্ষেপ কৰিছো মাজতে দুদুল্যমানতা এতিয়াও আছে এই বিষয়টোক লৈ এই জাননীখন কোনে প্ৰকাশ কৰিছে কাৰ চহী আছে তাত সকলো তথ্য যদি জনাই দিয়ে আপুনি চক প্ৰাঞ্জল এই গোটেইখন জাননীত দেখিবলৈ পোৱা হৈছে কটন বিশ্ববিদ্যালয়ৰ স্তম্ভমূহৰ থকা গোটেই জাননীখন প্ৰকাশ হৈছে আৰু সেই ধৰণে যদি চোৱা হয় পঞ্জীয়কৈ চহী কৰিছে আৰু যদি চোৱা হয় যে 34 সংখ্যক কাৰ্যনিৰ্বাহক বৈঠকে সিদ্ধান্ত গ্ৰহণ কৰিছিলে 8 মাৰ্চ তাৰিখে অৰ্থাৎ প্ৰায় 2 মাহ পূৰ্বে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু পঞ্জীয়কেই বিশ্ববিদ্যালয়ৰ পঞ্জীয়কেই পঞ্জীয়ন কৰা বা তেখেতেই আচলতে চহী কৰা এইখন পত্ৰ আৰু এই পত্ৰখনত দায়িত্ব প্ৰদান কৰা 6গৰাকীকৈ দেখিব পোৱা গৈছে যে তাত অধ্যাপক আৰু সমান্তৰালভাৱে বিষয়া তাত নিয়োজিত হৈ আছে আৰু গোটেইখিনি তেখেতসকলক সিদ্ধান্ত গ্ৰহণ কৰা গতিকে ইতিমধ্যে দায়িত্ব অৰ্পণ কৰিছে আমি যদি প্ৰাঞ্জল আপোনাৰ জৰিয়তে নামখিনি ল'ব পাৰোঁ তেতিয়াহ'লে ক'ব পাৰি যে অধ্যাপক অনুপ কুমাৰ হাজৰিকাক এই দায়িত্বত অৰ্পণ কৰা হৈছে দেখিব পোৱা গৈছে যে ৰাখি কলিতা মৰল একেদৰে দেখিব পোৱা যে মঞ্জিত কুমাৰ ভট্টাচাৰ্য ৰাজীৱ লোচন শৰ্মাকে ধৰি প্ৰমুখ্য কৰি ইয়াত 6গৰাকী ব্যক্তিৰ নাম আছে আৰু তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিব কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ এই সকলো বিষয় জ্ঞাতনে তেওঁলোকে জানে নে নাজানে সেইটো এটা প্ৰশ্ন আৰু সেই বিষয়টো আমি এতিয়া ছাত্ৰ একতা সভাৰ কাষলৈ লৈ যাব বিচাৰিছোঁ বলেন লাইনত থাকক আপুনি আৰু কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সভাপতি হিমাংশু দাস আমাৰ সৈতে ফোন লাইনত আছে আপোনাক স্বাগতম জনাইছোঁ আৰু আপোনাৰ পৰা জানিব বিচাৰিছোঁ কটন বিশ্ববিদ্যালয়ৰ চৌহদ ভাড়াত দিয়াৰ এই প্ৰক্ৰিয়াটোৰ বিষয়ে আপোনালোক আগতে জ্ঞাত আছিল হয় নমস্কার দাদা আমি এই জাননীটো দিনৰ ভাগত প্ৰকাশ পালে আৰু হঠাতেই প্ৰকাশ পালে ইয়াক লৈ আমাৰ ছাত্ৰ সমাজ যথেষ্ট অগ্নিত আৰু ক্ষোভিত হৈছে ছাত্ৰ সমাজক আমি আপোনাক জনাব বিচাৰিছো যে এই বিষয়টো এই সিদ্ধান্ত যে লোৱা হল ছাত্ৰ সমাজক সম্পূৰ্ণ আন্ধাৰত ৰাখি লোৱা হৈছে আৰু সিদ্ধান্ত একদমেই স্বেচ্ছাচাৰী অগণতান্ত্ৰিক ন্যস্ত স্বাৰ্থজনিত আৰু কটন বিৰোধী
আমি আপোনালোকৰ যদি জনাব পাইছো এটা কথা জনাব পাই খুব দুখেৰে জনাও, আচলতে আমাৰ যিজন প্ৰাক্তন কটনিয়ান প্ৰাক্তন সাধাৰণ সম্পাদক আছিল তথা বৰ্তমানৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এটা আমাক প্ৰতিশ্ৰুতি দিছিল আৰু এটা সপোন দেখুৱাইছিল যে কটন বিশ্ববিদ্যালয়খন দক্ষিণ পূব এছিয়াৰ সৰ্বশ্ৰেষ্ঠ বিশ্ববিদ্যালয় হ'ব। কিন্তু আজিৰ দিনলৈকে তেওঁ নিজৰ কথাটো সন্মান দেখুৱাই ন্যায্য পুঁজি আবণ্টন কৰি দিয়া নাই। আমি আপোনালোকৰ জৰিয়তে তেওঁক অনুৰোধ জনাব বিচাৰিম যে কটনৰ বাবে জড়িত ন্যায্য পুঁজিখিনি তেওঁ মোকলাই দিয়ক। ইয়াৰ পৰিৱৰ্তে যাতে কটন বিশ্ববিদ্যালয়ে কোনো বহিৰাগত গোষ্ঠী বা বনিয়াৰ হাতত তেওঁলোকে ভিক্ষা খুজিব লগা নহয়। মানে হিমাংশু দাস ডাঙৰীয়া, আপুনি ক'ব বিচাৰিছে কটন বিশ্ববিদ্যালয়ৰ এতিয়া আৰ্থিক দিশত কিছু অসুবিধাৰ সন্মুখীন হৈছে? নিশ্চয়কৈ, এইটো আৰু লুকুৱাবলৈ কোনো কথা নহয় বুলি আমি ভাবোঁ। আৰু আমি ক'ব বিচাৰিম আপোনালোকৰ জৰিয়তে যে কটন বহিৰাগত প্ৰতিষ্ঠানৰ কোনো মুনাফা আদায়ৰ কিন্তু বজাৰ নহয়, আৰু ইয়াত কেৱল শিক্ষা থাকিব, বেপাৰ নাথাকে। কেৱল সেই আৰ্থিক দিশটোৰ বাবে এনেধৰণৰ সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল কৰ্তৃপক্ষ, পঞ্জীয়কৰ চহী আছে সেই জাননীখনত। মানে তেওঁলোকে এতিয়া টকাৰ এই যিটো সমগ্ৰ প্ৰক্ৰিয়াত হয়তো চৰকাৰৰ সহযোগ পোৱা নাই বুলি আপুনি ক'ব বিচাৰিছে, যাৰ বাবে এনে এটা সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে নেকি তেওঁলোক কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষ? নিশ্চয়কৈ, এনেকুৱা এংগল আহিব পাৰে, এনেকুৱা কোন আহিব পাৰে, যিহেতু আমাৰ সন্মানীয় মুখ্যমন্ত্ৰীগৰাকীয়ে এটা সময়ত আমাক সপোন দেখুৱাইছে যে দক্ষিণ পূব এছিয়াৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ বিশ্ববিদ্যালয় হ'ব, কিন্তু সেই অনুপাতে তেওঁ আমাক ন্যায্য আবণ্টন দিয়া নাই, পুঁজিৰ আবণ্টন দিয়া নাই। যিয়ে নহওক, তথাপিতো আমি ক'ব বিচাৰিছো যে এই যিটো আজি নটিচখন ওলাইছে, এই জাননীখন ওলাইছে, এই কটনৰ ঐতিহ্যৰ প্ৰতি ভাবুকি আনিব আৰু ইয়াৰ কটনৰ যি শৈক্ষিক পৰিৱেশ সত্তা ইয়াৰ প্ৰতি ভাবুকি আনিব। সেইকাৰণে আমি কোনো কালেই কটন বিশ্ববিদ্যালয় ছাত্ৰকতা সভাই এনেকুৱা সিদ্ধান্ত মানি নলয় আৰু ইয়াৰ এই সিদ্ধান্ত বাতিল নোহোৱা পৰ্যন্ত আমি প্ৰতিবাদী কাৰ্যসূচী আগুৱাই নিম। কিন্তু এতিয়া কথাটো হ'ল যে ইমান দিনেতো কটন বিশ্ববিদ্যালয় ঠিকেই চলি আহিছিল, ইমান দিনে যিখিনি প্ৰাপ্য তেওঁলোকে পাবলগীয়া আছিল বিশ্ববিদ্যালয় কৰ্তৃপক্ষই পাই আছিল, হঠাৎ এইবোৰ অথন্তৰ কিয় হৈছে? বিশ্ববিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ সংখ্যাও কমি যোৱা নাই, ছাত্ৰ ছাত্ৰীও আহি আছে আৰু মেধাৱী ছাত্ৰ ছাত্ৰীসকলে আহে, কি হ'ল আচলতে, কিয় এনেধৰণৰ অৱস্থাৰ সৃষ্টি হ'ল, ক'ত কিবা ষড়যন্ত্ৰ হ'ল নে কি হ'ল বাৰু? হয়, নিশ্চয়কৈ, আপোনালোকে যেনেকৈ আচৰিত হৈছে, অসমৰ জনসাধাৰণ যেনেকৈ আচৰিত হৈছে, কটনৰ প্ৰতি কটনৰ লগত আৱেগ জড়িত হৈ থকা মানুহবোৰ যিদৰে আচৰিত হৈছে, আমি ছাত্ৰ সমাজো আচৰিত হৈছোঁ। কাৰণ সম্পূৰ্ণ সিদ্ধান্তটো, সম্পূৰ্ণ জাননীখনৰ আঁৰৰ যিবোৰ কাহিনী, আঁৰৰ যিবোৰ কথা আছে আমি বৰ্তমানো নাজানো, আমি অৱগতই নহয়, সম্পূৰ্ণভাৱে আন্ধাৰত ৰাখি সিদ্ধান্তটো লোৱা হৈছে। এতিয়া আপোনালোকে কৰ্তৃপক্ষৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিছে নে আপোনালোকক কৰ্তৃপক্ষই কোনো ধৰণৰ উত্তৰ দিব বিচৰা নাই? নিশ্চয়কৈ, আমি অহা কাইলৈ তেওঁলোকৰ লগত মিলিত হৈ আমি কথাবোৰ আলোচনা কৰিম, আমি তেওঁলোকৰ পৰা উত্তৰ বিচাৰিম, স্পষ্টীকৰণ বিচাৰিম। ইয়াত যে ভূমিৰ কথা কোৱা, ইয়াত যে ঠাইৰ কথা কোৱা হৈছে, আচলতে ঠাই ইয়াতে বিল্ডিঙৰ কথা কৈছে নে ভূমিৰ কথা কৈছে, সেই স্পষ্টীকৰণখিনি আমি নিশ্চয় বিচাৰিম। যিহেতু বিশ্ববিদ্যালয়ৰ বিভিন্ন কথা এতিয়া ওলাই আছে, আপুনি কিছু কথা ক'লেই, বিভিন্নজনৰ সৈতে কথা পাতি আপুনি কি গম পাইছে যে এই ভাড়াত দিয়া যিটো ব্যৱস্থা, সেই ভাড়াত দিয়া ব্যৱস্থাটো বাহিৰৰ প্ৰতিষ্ঠানক দিয়া হ'ব, কেনেধৰণৰ প্ৰতিষ্ঠানক দিয়া হ'ব, কিবা গম পাইছে নেকি কাৰোবাৰ বেলেগৰ মুখৰ পৰা হ'লেও? হয় হয়, নিশ্চয়কৈ, আমি এই বিষয়ত একদমেই অৱগত নহয়। নটিচখনত যিটো দিয়া আছে যে আউটচাইড পাৰ্টি শব্দটো মেনশ্যন কৰা হৈছে, মানে বহিৰাগত গোষ্ঠী, সিমানখিনি আমি গম পাওঁ, কিন্তু কাক দিয়া হ'ব, কিয় দিয়া হ'ব, সেই বিষয়ে আমি একদমেই অৱগত নহয়। নিশ্চয়, হিমাংশু দাস, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া হ'ল কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সভাপতি। তেওঁ কৈছে যে তেওঁলোক কোনো এই সন্দৰ্ভত জ্ঞাত নহয়, ছাত্ৰসকলক শিক্ষাৰ্থীসকলক এই বিষয়টোৰ সন্দৰ্ভত ঘুণাক্ষৰেও জানিব দিয়া হোৱা নাছিল। তাৎপৰ্যপূৰ্ণ বিষয়, বলেন ভট্টাচাৰ্য। নিশ্চয়কৈ, প্ৰাঞ্জল, দেখিব পাওক যে উদ্বিগ্নতা প্ৰকাশ কৰিছে আৰু গোটেই বিষয়টো তেখেতসকলে বিচাৰিছে যে আচলতে ৰাজ্য চৰকাৰে যিধৰণৰ তেখেতসকলক পুঁজি যোগান ধৰিব লাগে বিশ্ববিদ্যালয় আন্তঃগাঁথনি উন্নয়নৰ ক্ষেত্ৰত, ক'ৰবাত নহয় ক'ৰবাত হয়তো আৰ্থিক তেখেতসকলে বজা লাভ কৰিছে বা আৰ্থিকভাৱে তেখেতসকলে আগবঢ়াই যোৱাৰ ক্ষেত্ৰত বাধা লাভ কৰিছে আৰু যাৰ কাৰণে এনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিব লগা হৈছে। মই পূৰ্বতে আপোনাক উল্লেখ কৰিছোঁ যে কটন বিশ্ববিদ্যালয়ৰ অধীনত কেইবাটাও স্থানত মাটি আছে, সেই ভূমিৰ ক্ষেত্ৰত হয়তো বিশ্ববিদ্যালয়ৰ চৌহদতে ৰাখি হয়তো সেই ভূমিত হয়তো এই ধৰণে বহিৰাগত প্ৰতিষ্ঠানক গোটোৱাৰ চেষ্টা চলাইছে। কাৰণ ছাত্ৰ একতা সভাৰ সভাপতি বা সম্পাদকগৰাকীয়ে যি কথা উল্লেখ কৰিছে যে কটন বিশ্ববিদ্যালয়খন আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত, তাৰ আন্তঃগাঁথনি উন্নয়নৰ কৰাৰ ক্ষেত্ৰত সময়ে সময়ে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰি থাকিব বুলি তেখেতসকলে আশ্বাস প্ৰদান কৰি আহিছিলে। উপযুক্তভাৱে শিক্ষাৰ্থীৰ মানদণ্ড বা শিক্ষাৰ্থীৰ গুণগতভাৱে আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত আন্তঃগাঁথনিৰ অধিকভাৱে উন্নত কৰাৰ যথেষ্টখিনি তাত থল আছিলে। কিন্তু সেই স্থানত এতিয়া যদি কেনেবাকৈ ব্যৱসায়িকভাৱে কোনো গোষ্ঠীক সেই হস্তান্তৰ কৰোৱা হয়, তেখেতসকলে আচলতে সেইভাৱে ব্যৱসায়িকভাৱে মুনালাভ কৰিব। কিন্তু বিপৰীতে যদি চোৱা হয় তেতিয়াহ'লে দেখিব পাওঁ যে শিক্ষাৰ ক্ষেত্ৰত যে বাধা আহিব বা কটন বিশ্ববিদ্যালয়ৰ পূৰ্বৰ যি গৰিমা, কটন বিশ্ববিদ্যালয়ৰ যি অগ্ৰণী শিক্ষানুষ্ঠান হিচাপে আগুৱাই যোৱাৰ ক্ষেত্ৰত যে ক'ৰবাত বাধা আহিব, সেই কথাখিনি এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে প্ৰাঞ্জল। গতিকে এই ক্ষেত্ৰত শিক্ষাৰ লগত জড়িত বা বিন্দু কৈছে বলেন, ছাত্ৰ একতা সভাৰ সভাপতিগৰাকীয়ে মুখ্যমন্ত্ৰীৰ প্ৰসংগ আনিছে,
আৰু কৰবাত অনুদানৰ বিষয়টো তেওঁ উত্থাপন কৰিব বিচাৰিছে হসাকৈ তেনেকুৱা হৈছে নেকি সরকারে এঘৰিয়া কৰিছে নেকি বাৰু কটনক সক জেপত টকা নাথাকিলে যি ধৰণে এটা বাহিৰা কথা চিন্তা কৰা হয় হয়তো কটনৰ বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰতে তেনেকুৱা ধৰণৰ প্ৰসংগ আহিছে কাৰণ দেখিবলৈ পোৱা গৈছে যে আৰ্থিকভাৱে বিশ্ববিদ্যালয়খন স্বচ্ছল হ'বলৈ বা আৰ্থিকভাৱে তেখেতসকলে আগুৱাই লৈ যাবৰ ক্ষেত্ৰত তেখেতসকলৰ পৰি থকা তেনেকুৱা স্থান কোনোবা স্থান হয়তো সিদ্ধান্ত গ্ৰহণ কৰাৰ দিশে আগবাঢ়িছে কিন্তু কোন স্থান সিদ্ধান্ত ল'ব কটন বিশ্ববিদ্যালয়ৰ বৰ্তমানত থকা পাণবজাৰৰ সেই স্থানত তেখেতসকলে কোনো স্থানত ব্যক্তিগত খণ্ড গোটোৱাৰ চিন্তা চৰ্চা কৰিছে নে অইন কিবা এই গোটেই বিষয় কিন্তু এই মূৰত ৰহস্যকণ কাৰণ গোটেই যদি চোৱা হয় তেতিয়াহ'লে জাননীখনত কিন্তু বাহিৰাগত প্ৰতিষ্ঠানক তেখেতসকলে গোটোৱাৰ কথাহে উল্লেখ কৰা হ'ল কিন্তু কোন স্থান তাত কি কি থাকিব কি ধৰণে তাত গোটোৱা হ'ব এই বিষয়সমূহ কিন্তু তাত একাষৰীয় কৰি ৰখা হৈছে অৰ্থাৎ সেই স্থানসমূহ তাত কিন্তু উল্লেখ কৰা হোৱা নাই আমি যদি আপুনি যদি মন কৰে যে বিৰুবাৰীত থকা স্থানটোৰ ক্ষেত্ৰত যদি কোৱা হয় তাত খেলপথাৰ এখন নিৰ্মাণৰ কথা কোৱা হৈছিলে কিন্তু সেই স্থানত তেনেকুৱা ধৰণৰ তাত কৰা দেখিবলৈ পোৱা নগ'ল গতিকে সময়ে সময়ে কটনৰ উন্নয়নৰ ক্ষেত্ৰতহে কথা কৈ থকা হ'ল কিন্তু কামে কাজে কিন্তু সেই কথাখিনি প্ৰতীয়মান নহ'ল আৰু যাৰ কাৰণে হয়তো এতিয়া ক'ৰবাত নহয় ক'ৰবাত কটন বিশ্ববিদ্যালয় আগুৱাই যোৱাৰ ক্ষেত্ৰত আৰ্থিকভাৱে যথেষ্টখিনি বাধা লাভ কৰিছে আৰু সেই বাধাসমূহ দূৰ কৰিবলৈকে এতিয়া ভাড়াত দিয়া বা লিজত দিয়াৰ ব্যৱস্থা এটা তেখেতসকলে সিদ্ধান্ত গ্ৰহণ কৰিছে হয়তো চৰকাৰীভাৱে তেখেতসকলক যদি সহায় বা সাহায্য থাকিলেহেঁতেন তেতিয়াহ'লে এই ব্যৱস্থা বিকল্পৰ সন্ধান তেখেতসকলে নকৰিলেহেঁতেন নিশ্চয় কিন্তু আচৰিত হ'বলগীয়া কথা কটন বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰত এনে অৱস্থা হ'ব যে পাৰে সেইটো কল্পনাৰ অতীত কোনেও কল্পনাও কৰিব নোৱাৰে কিন্তু সেইটো হৈছে এই ঐতিহ্যমণ্ডিত শিক্ষানুষ্ঠানৰ সৈতে কোনেও কাহানিও ভাবিব নোৱাৰা এটা কথা হৈছে আৰু এই বিষয়টোৱে স্বাভাৱিকতে তাৎপৰ্য বহন কৰিছে বলেন আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী সময়ত আমি এই সন্দৰ্ভত অধিক বাতৰি সম্প্ৰচাৰ কৰি থাকিম খবৰৰ ধাৰাবাহিকতা আমি অক্ষুণ্ণ ৰাখিম কিন্তু ছুপাৰ প্ৰাইমত এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ হম মোবাইল ফোন ইম্পোর্ট কৰতে আৰু যাব বহুত সোচতা হে কি হাৰ দুনিয়া মে হম সেকেন্ড নম্বৰ পে হে মোবাইল এক্সপোর্টৰ কে ৰূপ মে তো মেৰা নৌজৱান আপনে সপনো কো মেরে সফলতাওঁ কে সাথ বুন রহা হে প্রধানমন্ত্রী নরেন্দ্র মোদীর সর্ববৃহৎ সাক্ষাৎকার ভারত কা দুর্ভাগ্য হ্যা কি পিছলে 10 সাল ये लोग पूरी तरह विपक्ष के रूप में भी फेल गए उनके खाते में विपक्ष के नाते काम किया एक काम नहीं है जो लोग विपक्ष में फेल गए वो शासन में कैसे सफल हो सकते हैं मुसलमानों के साथ संपर्क को लेकर क्यों भावुक हो पड़े प्रधानमंत्री इंडिविजुअल मुसलमान कितना ही मोदी के साथ होगा लेकिन एक निश्चित विचार प्रवाह है जो उनको आदेश करता है कि आप ये करो या वो करो उसके आधार पर वो निर्णय करते हैं मैं जिस दिन हिंदू मुसलमान करूंगा ना उस दिन मैं सार्वजनिक जीवन में रहने योग्य नहीं रहूंगा और मैं हिंदू मुसलमान नहीं करूंगा ये मेरा संकल्प है प्रतिजु प्रस्तर पुनपतिया उत्तर पहली बात है शायद वो मेरी डिक्शनरी में शब्द नहीं दूसरा मैंने जीवन तपस्या की है जी मेरा पल पल मैंने खपाया है देशवासियों के लिए खपाया है अपने लिए नहीं खपाया है आज निखा 10:30 क्रूजर पड़ा पीएम मोदी सुपर एक्सक्लूसिव एक ये सरकार है जिसका संकल्प है किसी का घर का चूल्हा मैं बुझने नहीं दूंगा